বাইদেউ যেতিয়া ধৰক এখন নতুন সংসাৰ কৰিব আহিলে প্ৰথম যেতিয়া ৰূপমদা জন্ম হৈছে ৰূপমদাক হাতত তুলি লৈছে সেই মুহূৰ্তটো প্ৰত্যেক গৰাকী মাৰ কাৰণে কিন্তু অত্যন্ত বেলেগ এটা মুহূৰ্ত মানে কান্দিবও মন যায় কান্দিব নোৱাৰো হাঁহিবও মন যায় মানে কি কৰোঁ কি নকৰোঁ সেই মুহূৰ্তবোৰ আপোনাৰ মনত আছেনে এতিয়াও মনত আছে কাৰণ ৰূপম আমাৰ মোৰ দেউতাৰ ফালৰ ৰূপম আমাৰ প্ৰথম নাতিনী হয় আৰু মোৰ শহুৰৰ ঘৰত মানে দেউতাকৰ পিছত আমাৰ ৰূপম আচ্ছা মাজত আমাৰ ইমান বছৰ গেপ আচ্ছা গতিকে ৰূপমৰ সময়ত মই কি ক'ম ৰূপমৰ জন্মটো খুব বহুত আদৰণি মানে বহুত আনন্দেৰে মানে বহু মানুহে যাতে বাট চাই আছে ৰূপমৰ জন্মটোৰ কাৰণে আৰু সকলো মানুহে কিমান আনন্দ পাইছে আৰু মাকৰ কথাটো তুমি নিশ্চয় জানাই সেইটো আৰু নক'লে হ'ব গতিকে ৰূপমৰ জন্মটো বহুত অলপ বেলেগ ধৰণৰ আমাৰ ঘৰৰ কাৰণে আছে যে বহু মানুহে সেইটো মানে অপেক্ষা কৰি আছে যেন তেনেকুৱা আছিল এতিয়া আপোনাৰ এজনী নাতিনীও আছে সন্মানী মানে তাই কিন্তু ছোৱালী আপোনাৰ দুটা ল'ৰা তাৰপিছত জন্ম হৈছে এজনী ছোৱালী এতিয়া ঘৰখন বেলেগ লাগিছে কাৰণ ঘৰত যদি এজনী ছোৱালী জন্ম হয় ঘৰখনৰ গাম্ভীৰ্যতাটোৱেই বেলেগ হয় সেইটো মোৰ বিশ্বাস মই ভাবোঁ আপুনি কি ভাবে ময়ো ভাবোঁ তাৰমানে মই ভাবিছিলোঁ মোৰ দুটা ল'ৰা হোৱাৰ পিছত মোৰ ছোৱালী এজনী ল'ৰাত কৰি আৰু এজনী ছোৱালী হ'লে ভাল হয় ভাল হয় যিহেতু ময়ো চাকৰি কৰোঁ মিষ্টাৰেও চাকৰি কৰে ঘৰত কোনো নাই গতিকে সেই কথাটো ভবা নহ'ল কিন্তু ৰূপমৰ যেতিয়া মানে ৰূপম বিয়া হ'ল সদায় ভগৱানক ভাবিছিলোঁ ছোৱালী হ'লে ভাল ছোৱালী হ'লে ভাল এজনী ছোৱালী হ'লে ভাল কোনে কি ভাবিছে মই নাজানো কিন্তু মই এতিয়াও মই বহুত সুখী আৰু ৰূপমক কৈছোঁ বাবা তোৰ বহুত ভাগ্য ভাল যাৰ কাৰণে তোমাৰ ছোৱালী জন্ম হৈছে মৰমেৰে স্নেহেৰে আৰু মই আশা কৰোঁ যে এনেদৰে আপোনাৰ পৃথিৱীখন যেন ধুনীয়া হৈ থাকক ল'ৰা ছোৱালী মাকৰ মনত দুইটা সমানে তথাপিও ছোৱালী এজনী সেইটো প্ৰকাশ কৰিব নোৱাৰো দেউতাক ঘৰত সোমোৱাৰ লগে তিনি বছৰী বা দুবছৰীয়া ছোৱালীজনী যেনেকৈ যাব ল'ৰাটো সেনেকৈ নাযায় আচলতে দুইটা একেই কিন্তু তথাপি ল'ৰা ছোৱালীৰ মাজত ডিফাৰেঞ্চ থকা যেন লাগে সেইকাৰণে মই ৰূপম সদায় কওঁ তোমাৰ বহুত ভাগ্য সেইকাৰণে ছোৱালীজনী জন্ম হৈছে বাইদেউ আপোনাৰ মনৰ কথাও জানিলোঁ আপোনাৰ পৃথিৱীখনৰ লগতো চিনাকি হ'লোঁ অকণমান এতিয়া অকণ বেলেগ হ'ব কথাবোৰ মানে এতিয়া আজৰিৰ ধেমালিৰ সময় ঠিক আছে প্ৰিয় দৰ্শক এতিয়া সময় আমাৰ পৰৱৰ্তী শিতান আজৰিৰ ধেমালিৰ বাইদেউৰ সৈতে অকণ ধেমালি কৰিম কেইটামান সুধিম ততাতৈয়াকৈ উত্তৰ দিয়া প্ৰশ্ন বাইদেউ আজৰিৰ ধেমালি মানে আমি অকণমান এতিয়া সময় পাইছোঁ অকণ ধেমালি কৰোঁ আপোনাক কেইটামান মই প্ৰশ্ন সুধিম আৰু আপুনি ততাতৈয়াকৈ সেই প্ৰশ্নকেইটাৰ কিন্তু উত্তৰ দিব লাগিব সাজুনে সাজু আপুনি আপোনাৰ জীৱনত আটাইতকৈ বেছি শিক্ষা কাৰ পৰা অৰ্জন কৰিছে এগৰাকী স্ত্ৰী হিচাপে মা দেউতাৰ পৰাই লৈছোঁ সৰুতে আপোনাৰ সপোন কি আছিল যেতিয়া সৰুতে এজনী ছোৱালী ফ্ৰক এটা পিন্ধি পেলাই ঘূৰি ফুৰে তেতিয়া সেই ছোৱালীজনীৰ মনত বহুত বেলেগ বেলেগ কথাবোৰ আহে আৰু চকুত বেলেগ সপোন হয় আপোনাৰ কি সপোন আছিল বাৰু মোৰ সপোন আছিল মই যদিও গাঁৱৰ ছোৱালী আছিলোঁ তথাপি মই ডাঙৰ হ'লে ভাল চাকৰি কৰি মই ভালকৈ থাকিম আৰু মানে যিহেতু মাক দেখা পাইছিলে মাৰ কষ্টটো দেখিছিল দেখিছিলে আপুনি নিজকে কাৰ দৰে হোৱা বুলি ভাবে নিজৰ মা নে নিজৰ দেউতা দুইজনৰ নিচিনাই লাগে নেকি অকণমান অকণমান অলপ অলপ কাৰণ দেউতাৰো কিছুমান বস্তু থকা যেন লাগে মাৰো থকা যেন লাগে